নমস্কাৰ এসামিস মিক্সাৰৰ সমূহ দৰ্শকক মই স্বাগতম জনাইছোঁ আজি মোৰ লগত এনেকুৱা এজন অভিনেতা আছে যাক অসমীয়া ছবি জগতৰ সূৰ্য উজ্জ্বল নক্ষত্ৰ এক সূৰ্য বুলি ক'লেও ভুল কোৱা নহ'ব অসমীয়া ছবি জগতৰ ছুপাৰষ্টাৰ অল টাইম এভাৰগ্ৰীণ এতিয়াও তেওঁ কাম কৰি আছে অমিতাভ বচ্চন যেনেকৈ বলিউডত এতিয়াও কাম কৰি আছে আৰু এতিয়াও তেওঁ 61 বছৰ ধৰি অসমীয়া ছবি জগতত কাম কৰি আছে চ' মই ৱেলকাম জনাইছোঁ লেজেণ্ডাৰী এছামিছ এক্টৰ নিপন গোস্বামী ছাৰ জিলিক জিলিকা তৰা কাষৰে চিটিক যদিহে কাষৰতে পৰে পলকতে লব ছাৰ প্ৰথমতে মই কি ক'ম আজি মই ৰিয়েলি ৰিয়েলি গৌৰৱ অনুভৱ কৰিছোঁ যে আজি আপোনাৰ লগত মই আপোনাক কিছু কথা সুধিব আহিছোঁ চ' মোৰ কাৰণে ভাগ্য আৰু মই বহুত বেছি গৌৰৱ অনুভৱ কৰিছোঁ কাৰণ আপোনাৰ বিষয়ে কি ক'ম অলৰেডি ক'লোৱেই আপোনাৰ যে অসমীয়া ছবি জগতৰ সূৰ্য বুলি ক'ব পাৰি নহয় ইমান সাধাৰণ কাম কৰি আছে সেইটো ৰাইজে জানে সকলোৱে জানে ইমান বছৰ ধৰি বছৰ হ'ল বহু বছৰ আৰু ৰুল কৰি থকা সদায় এষষ্ঠি এষষ্ঠি বছৰ হৈ গ'ল 61 শিল্পী তেখেতৰ তুলনা নহয় মোৰ লগত নাই নাই ছাৰ সেইটো মই মই অসমৰ আপোনাক অমিতাভ বচ্চন বুলি ক'ব পাৰি নাই নাই ঠিক আছে ছাৰ এতিয়া মই আপুনি বেয়া নাপায় যদি মই তাৰমানে আপোনাৰ বিষয়েতো চবেই জানে বায়োগ্ৰাফী ঘৰ ছাৰৰ গোটেইখিনি ঘৰ এইবিলাক জানে তথাপিও মোৰ ঘৰ তেজপুৰত তাতে মই জন্ম হৈছিলো পঢ়া শুনা তাতে তাৰ পৰা মই বি এ পাছ কৰিলো তাৰ পৰা মই বাহিৰলৈ ওলাই গ'লো পুনালে সেইটোৱে মই আৰম্ভ আৰু আৰু ছাৰ ঘৰত কোন কোন আছে ঘৰত মা দেউতা আছিল ঢুকাল ভনী এজনী আছে তাই থাকে ডিব্ৰুগড়ত মই ইয়াত থাকোঁ মোৰ পৰিবাৰ আছিল ঢুকাল মোৰ ল'ৰা আছে বোৱাৰী আছে তেওঁলোক মুম্বাইত থাকে চাকৰি কৰি আছে এয়াই আমাৰ সংসাৰ আৰু পিতৃ মাতৃৰ নাম চন্দ্ৰধৰ গোস্বামী নিৰুপমা গোস্বামী নিপন নামে জাপানৰ সূৰ্যোদয়ৰ দেশ বুলি কয় জন্মৰ সময়ত মোৰ 1942ত জন্ম হৈছিলে তেতিয়া ৱৰ্ল্ড ৱাৰ ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ প্ৰায় শেষ হোৱা অৱস্থাৰ সেই তেতিয়াই মোৰ জন্ম কাৰণে নিপন নামটো মোৰ নামত এখন জাহাজ আছিল সেই জাহাজখন গুৱাহাটীৰ পৰা চলাত গুৱাহাটীৰ পৰা চলিছিল সেইখন পিছত বিক্ৰী বাৰ্তা হ'ল আৰু বহুত কথা এইবিলাক স্কুল কলেজ আৰু শিক্ষা মোৰ পঢ়া শুনা তেজপুৰ আছে তেজপুৰ কলিবাৰী নিম্ন বুনিয়াদী প্ৰাইমেৰী স্কুলত মই শিক্ষা আৰম্ভ কৰিছিলোঁ তাৰপৰা গভৰ্ণমেণ্ট হাই স্কুল তাৰপৰা দৰং কলেজ তাৰপৰা বি এ পাছ কৰি মই বাহিৰলৈ গ'লোঁ উচ্চতা ৱেট আৰু মোৰ 9-11 মোৰ উচ্চতা ৱেট 62 কেজি আৰু বাকী কি জন্মদিন 3rd September 1942 3 September আৰু এতিয়া ছাৰ আপোনাক প্ৰথম আপোনাৰ কেমেৰাৰ সন্মুখত মেবি পিয়লি ফুকনখন আছিলে নেকি 1957ত মই পিয়লি ফুকনৰ অভিনয় কেমেৰাৰ আগত ওলাইছিল চাইল্ড আৰ্টিষ্ট তেতিয়া মই প্ৰথম দেখিছিলোঁ কেমেৰা কি লাইট কি ৰিফ্লেক্টৰ কি সেইবিলাক প্ৰথম দেখিছিলোঁ চ' থেংক ইউ চ' মাছ আমাৰ বায়োগ্ৰাফী ভিডিঅ'টোৰ কাৰণে আমাৰ নেক্সট ভিডিঅ' আহি আছে আপোনালোকে চাই থাকক নমস্কাৰ মই নিপন গোস্বামী আপোনালোকে চাই আছে এছামিজ মিক্সাৰ গতিকে চাব ইউটিউবৰ এই চেনেলটোত চাই আপোনালোকে মতামত প্ৰকাশ কৰিব ধন্যবাদ